কবিতাৰ শিৰোনাম নাটঘৰ। কবি পদ্মশ্ৰী নলিনী বালাদেৱী। বিফলতা লৈ ৰচিনো জীৱন গীতি, সৰি পৰে দুচকুৰ নীৰ। বিশাল বিশ্বত মাথো নয়নৰ লোৰে মোৰ, উপচিল সাগৰৰ তীৰ। জীৱন সপোন স্মৃতি দি থকৰ মৰীচিকা, ছয়া ময়া ছবি সপোনৰ। জীৱনৰ অৱশেষ বিফলতা সাহোতা, জোখমাখ আপোন পৰৰ। কোন মহাশূন্য ভেদি আহিছিলো অকলৈ, তাকে বহি ভাবো মনে মনে। বিশাল বিশ্বত আহি পাতিছো কিহৰ খেল, কিনো পালে মানুহ জীৱনে। জীৱন নাটৰ ভাও কতনো কৰিলো শেষ, কৰি গলো কত অভিনয়। কতজনে কত ৰূপে জীৱনৰ ভাও দি দি, ভাঙি গল মাথোন হৃদয়। ভাগিল জীৱন নাট, পৰি গল জৱনিকা, পুৱতিৰ তৰা উলুকাল। শূন্য আজি নাটঘৰ স্মৃতিৰ শলিতা জালি, বহি বহি ৰাতি টোপোৱাল। কত দিন কত ৰাতি, কত উৎসৱ গীতি, কত মৰণৰ হাহাকাৰ। ৰূপৰ তুলিকা ধৰি আকুনিতে ছায়াছবি, ফুটি উঠে ৰূপ লীলাতাৰ। জীৱনৰ ভাও লৈ লাগিছে বেজাৰ আজি, ভুৱা দেখি লাগিছে ভাগৰ। সাগৰ বালিতে সাজি ধেমালিৰ বালিঘৰ, পাহৰিলো ৰূপ সাগৰৰ। কোন কাৰ জগতৰ, কোন কাৰ মৰমৰ, চকুৰ চিনাকি দুদিনৰ। সসীমৰ ৰূপতৃষা অসীমত বুৰ যাব, খহি গলে জৰি মৰমৰ। নমস্কাৰ। পৃথিৱীৰ পৰিসীমা চুইছে, অকুৱা পকুৱা